हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल। मैं देवजनीय पुनर्बार मोर यूट्यूब चैनल सकुके स्वागत जानसो। आशा करो भले कुशले आसे ये कोरोना काल। तेनेहले आहकसुन ब्लॉग तो स्टार्ट करूँ पलम नकरी। आरु आजी मैं ये ब्लॉग तो देखुआम आमी रातिपुर हाजत की कि खाइसिलु आरु दुपरिया मैं कि बनाइसिलु। तेनेहले आहकसुन पलम नकरी भिडिओ तो स्टार्ट करूँ, ब्लॉग तो स्टार्ट करूँ। गाइस एया देखिसे नहय एखन एखन वेज थाली, इयात मास मांख एको नाय। एखन मय केनेदर बनायसु आपनालोकक आगलै देखाय आसु। तार अगते एखन साक आमी रातिपुआ कि खाइसिलु ताके मय देखायसु। एया कोमल चाउल, एया पिटिका भात केरला आलु आरु बुट दिसिलु, बुद्धि पिटिका बनाइसिलु। आरु एखन बेगेना पिटिका आसे। आरु एया कोमल चाउल, कोमल चाउलर उपरत मय पुदिना दिसु। देखिबोलो धुनिया, खाबोलो भाल हय, पेटर कारणेओ बहुत भाल। आरु एया कोमल चाउलर उपरत मय नेमु सेपि पेलाय अलप अलपके पिटिका लय खाइसिलु। खूब भाल लागिले खाबोले। आपनालोके एनेके खाइ साबसुन। केतियाबा बहुत दिनर मूरत एनेकेओ खाबोले मन जाय। মাছ মাংসটো খাই থকা হয়ে এনেদৰে কেতিয়াবা বনাই খাই চাব, খুব ভাল পাব। আৰু গাইজ আমি এতিয়া দুপৰীয়া কি বনাইছিলোঁ তাক দেখাম মই আপোনালোকক বনাই। এয়া মই এটা বইল দাইল বনাম। একো তেল নমৰাকৈ, একো মছলা নিদিয়াকৈ মই বনাম এই দাইলখন। তাৰ বাবে মই কচু কাটি লৈছোঁ। এয়া আহিনীয়া কচু। আৰু পানীখিনি যেতিয়া গৰম হৈ আহিলে তেতিয়া মই কচুখিনি ঢালি দিছোঁ। আৰু আপোনালোকে চেচা পানীত নিদিব, একেবাৰে পানীখিনি অকণমান উতলাই ল'ব, তাৰপিছতহে কচুখিনি দিব, তেতিয়া সোৱাদটো বহুত ধুনীয়া হয়। তাৰপিছত এয়া মই মচুৰ দাইলেৰে বনাবলৈ লৈছোঁ। আৰু ইয়াত মই এতিয়া নিমখ দি দিছোঁ। তেনেহ'লে চাই থাকক, একেবাৰে স্কিপ নকৰাকৈ। কিছুমানে ভাবিব পাৰে যে একো মা মছলা ইউজ নকৰাকৈ, তেল নমৰাকৈ, আদা নহৰু পিঁয়াজ একো নিদিয়াকৈ জানো ভাল লাগিব। কিন্তু সঁচাই গাইজ বহুত ধুনীয়া টেষ্ট হৈছিলে। আপোনালোকে এনেকৈ ট্ৰাই কৰিব ঔটেঙাৰ লগত কচু মচুৰ দাইল। এয়া মই ফেনখিনি কাঢ়ি ল'লোঁ আৰু এতিয়া অকণমান সিজাই লৈছোঁ। সিজোৱাৰ পিছত মই এতিয়া হালধি দি দিছোঁ ইয়াত। গাইজ আপোনালোকে যদি এনেকৈ দাইল বনাই খায় তেতিয়াহ'লে তেল মৰা দাইলৰ কথা সম্পূৰ্ণ পাহৰি যাব। বহুত বহুত ধুনীয়া টেষ্ট হয়। এতিয়া দাইলখিনি সিজিবলৈ আৰম্ভ কৰিছে, কচু সিজিবলৈ আৰম্ভ কৰিছে। কচুখিনি বহুত ভাল কচু আছিলে, খুব ধুনীয়াকৈ সিজি গৈছে। আৰু এইখিনি মই ঔটেঙা ৰেডি কৰি লৈছোঁ আৰু অকণমান খুন্দোনাৰে খুন্দি লৈছোঁ যাতে ৰসটো দাইলত সম্পূৰ্ণ ওলাই যায়। তেতিয়াহে দাইলখন খাবলৈ বহুত ভাল হয়।
गाइस देखिसने या मोर दाइल खिनि कम्प्लिटली हिजी गयसे आरो ओटेङाव मय दि दिलु यात आरो एटिया यात मय पानी एड करिम आरो पानी खिनि एड करार पिसत अकमान बकबका बले दिबो तार पिसत अफ करि दिबो आरो यार पिसर लुक टु साउ या मोर दाइल रेडी होय गयसे जिमाने देखि बले धुनिया हैसिले खाबोले बहुत धुनिया हैसिले আপোনালোকে নিশ্চয় ঘৰত ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট কৰি জনাবচোন যে বইল দাইল সঁচাকৈ ভাল হয়নে নহয় আৰু এইখন চাওক মোৰ ভেজ থালি ভেজ থালিখনত কি কি আছে চাই লওক এবাৰ জিকা তৰকাৰী বেগেনা ফ্ৰাই দাইল আৰু পটল আলুৰ ভাজি তেনেহ'লে গাইজ কেনেকুৱা পালে আজিৰ ব্লগটো চাই জনাবলৈ নাপাহৰিব আৰু নতুন নতুন ৰেচিপিৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে মোৰ ৰেচিপিবোৰ এবাৰ ঘৰত ট্ৰাই কৰি চাব নিশ্চয় ভাল পাব আশা কৰিলোঁ আপোনালোকে আজিৰ ব্লগটো চাই ভাল পালে তেনেহ'লে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।